वेलकम बैक टू माय यूट्यूब चैनल। কলেজৰ পৰা আহি পালোঁ এণ্ড আজি মই আপোনালোকক লৈ যাম আমাৰ পথাৰলৈ। যিহেতু এতিয়া ধান দোৱা দিন, চ' আপোনালোকক মই আমাৰ আঘোণৰ যি সোণালী পথাৰ তাক দেখাম। আৰু আগতে আপোনালোকক আমাৰ সেউজীয়া পথাৰখন যিহেতু দেখাইছিলোঁ, আৰু আজি আপোনালোকক লৈ যাম আমাৰ আঘোণৰ যি সোণোৱালী পথাৰ, সেই পথাৰখন দেখাবলৈ। তো বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈছে এয়া পিঞ্চি আৰু পুষ্কিহঁত যাব, মা যাব, বৰমাহঁতৰ পথাৰ আহিছোঁ। তো আপোনালোকক পথাৰৰ সবিশেষ সুন্দৰ দৃশ্য আপোনালোকক দেখাম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যিসকল মোৰ চেনেলটো নতুন তো লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব। আৰু কপৌ চৰাই ক'ত আছে? ইয়াতে আমাক পুষ্কিয়ে এয়া কপৌ চৰাই, কপৌ চৰাই হয়নে? কি চৰাই? কপৌ চৰাই দেখাবলৈ আনিছে, এয়া চাওক কেনে আছে। আৰু এয়া চাওক কপৌ চৰাই, আৰু বৰ্তমান আমি জেউৰা চেউৰা পাৰ কৰি একদম পথাৰলৈ আহি আছো। এয়া ভিঞ্চি উৎপাত কৰি আছে, কাঁহি আনিছে, আমি যিহেতু পথাৰত ভাত খাম। আৰু ভীম হৈছে আমাৰ লগত, পুষ্কিহঁতি আগত গৈ আছে, আমি আহি আছো। তো চলো চলতে হে, এয়া পথাৰ পাই গ'লোহি, মানে পোৱাহি নাই আৰু, ওপৰতে আছো মই, আহি আছো। ভিঞ্চি পৰিলে ভাল পৰিলে দেই, এইফালে এগৰাকী মোক চাই সোধে সোধে তাই ঠাচ খাই পৰিলে। ফোন আহিছে, ফোনটো ৰিচিভ কৰি লোৱা। আৰু এইগৰাকীয়ে ভিডিঅ' বনাই বনাই গৈ আছে, আৰু আপোনালোকে এয়া চাব পাৰে। অ' পৰিলোঁ পৰিলোঁ পৰিলোঁ, অ' মা, আমাৰ একদম সোণোৱালী পথাৰ, চব চবফালে একদম চব পকিলে ধান। এয়া কাঁহি চাহি লৈ আহিছোঁ, পথাৰত ভাত খাম, মানে বৰমাই আমাক ভাত খাব কৈছে পথাৰত। আৰু যিহেতু আমি পথাৰত ভাত খাই ভাল পাওঁ, আৰু আমাৰ এইবাৰ খেতি নাই কৰা, আধি দিছে, চ' বৰমাহঁতৰ খেতিতে আমি এবাৰ ধানটো চাম, লগতে পথাৰৰ ভাতো খাম। তো সেয়াই আহি আছোঁ আৰু, পোৱাহিয়ে নাই গন্তব্য স্থান, ভাগৰে লাগিছে। এয়া চাওক ধানৰ মুঠি, ধান দাই থৈছে এইখিনি, ধানৰ মুঠি ইয়াতে ৰ'দত দি থোৱা হৈছে, এইখিনি এইখিনি দালে, এইখিনি দোৱা হৈ গ'ল, এইখিনি আৰু সৌফালে অলপ বাকী আছে দাবলৈ, এইফালৰখিনি গোটেইখিনি বাকী আছে, আৰু এইখিনি দাই শেষ হ'ল, আৰু সৌ বাকীখিনি গোটেইখিনি দাব আছে, বাট গোটেইখিনি আমাৰ বৰমাহঁতৰ ঘৰৰ নহয়, ইয়াৰে বাকী বহুত হয়, খালি সেইফালৰ দূৰৰখিনি আমাৰ নহয়। তো এইফালে এগৰাকীয়ে ভিডিঅ' বনাই আছে, এণ্ড এইফালে এইফালে দুগৰাকীয়ে দাই আছে, আৰু সৌ তাতে আমি ভাত খাম। এইটো চাওক ধানৰ মুঠি, ইমান ধুনীয়া ধান হৈছে আমাৰ ইয়াতে, চাওক আপোনালোকে, আমাৰ বৰমাহঁতৰ ঘৰৰ মাটি হয়, একদম ধুনীয়াকৈ হৈছে গুটি গুটি ধান। এণ্ড পথাৰত আহি পাই ডাইৰেক্ট ভাত খাম, তাৰপাছতে ভিডিঅ' কৰা হ'ব। ময়ো কলেজৰ পৰা আহি খোৱা নাছিলোঁ, বৰমাই ভাত খাব কৈছে, চ' ইয়াতে ভাতটো খাই লওঁ। হেই অ' পৰিবি লাহে লাহে, এয়া বৰমাই ভাত বাঢ়ি আছে দেই, মোক দিয়ক দুটামান, চিনচিলে নাই নি, এয়া ভাত খাম, এইখন মোৰ কাঁহী, এইফালে পিঞ্চিয়ে ভাত খাইছে, বৰ ধুনীয়া আহিছে তোক পিঞ্চি, আৰু এইফালে খুৰী পুষ্কি খাইছা খোৱা, আৰু এইফালে শিখাই পাতত ভাত খাইছে, এইফালে খাই শেষে, আৰু এইগৰাকীয়ে খাই আছে, খাই দে, আৰু এইফালে খুৰীও খাই আছে পানী, এনেকে খাবি নি, আৰু এয়া
কুস্কি মানু আর বয়ে ফরিং গলে এইখিনি চাও ভালমান কিন্তু ধরলে ফরিং এই নিদিয়ে এইখিনি খাবগে হয় না ফ্রাই করে খাব আর এইফালে পুস্কি দেখা চাও আমার ভাত খাওয়া হয়ে গেল পিন্সিয়ে মই এতিয়া ভিডিও বনাম বলে যাও তাই ভিডিও দুটামান বনাই দিব লাগে আর মই পথারের ভিডিও করিম সো আমি আগে ভাত খাই উঠি আহি গুছি আহিলো আর এ চাওক এফালখিনি ডাবলে বাকি আছে একদম সোনোৱালী পথার গোটেইবিলাক ধান পকি শেষ ধান পকি গল সেইটো কারণে এফালে সব সেই ফলখিনি দাই হল এফালখিনি ডাবলে আছে আর এইখিনি দাই হল এইখিনি দাই আসলে আর সৌখিনি দাই আছে এয়া চাওক গুটি গুটি ধান কাছে চাছে লো একদম রেডি এটা ধান দাম এটা আঙুঠি দাম বলে ভাবিছো তো চাও দাব পাও নে নোৱাৰো আর মই এয়া বর্তমান ধান দাবলৈ লৈছো বহুত বছর মূরত ধান দাব লৈছো সব ভালদরে দাব নাজানো নাজানো আর দাইছো যি জানো যি নাজানোকে কোথাল আহিছো যেটা ধান নেদালে হব জানো তো ধান দাইল আর অলপ নে কি কয় এয়া মোৰ ধানৰ মুঠি দাই হৈ গ'ল একদম আৰু মই এতিয়া বান্ধিম এনেকৈ থয় কাঁচিখন তাৰপৰা ইয়াৰ পৰা দুডাল বা তিনিডাল উলিয়াই লয় তাৰপিছত এইটো এনেকৈ থাপ থাপ মাৰে আৰু এইডাল লয় এনেকৈ কৈ এনেকৈ কৰি এনেকৈ এনেকৈ শুকাই আৰু ইয়াতে এনেকৈ থৈ দিয়ে তো আপোনালোকে চাওক তো আপনাদেরকে চাওক এই তো মই দোয়া ধানের মুঠি এই তো ধানের মুঠি মই ডালো দাব জানিছে না আপনাদেরকে কব বহুত বছর মূরত প্রথম দাইছো এটা মুঠিয়ে দাব পাৰিছো মই বেছি দাব নোৱাৰো মানে অভ্যাস নাই যেহেতু সো ইমানখিনিয়ে ডালো মুঠিটো যথেষ্ট সরু কারণ মোৰ হাতখনো যেহেতু সরু সো এনেকৈ ডালো আর বাকি গোটেইখিনি ইমানখিনি ডালো আর অকমান জাস্ট এইডোখর পৰা এইডোখর অকণমান দাইছো বেছি যাব নোৱাৰো তো এতিয়া এইটো মুঠি চাওক আপোনালোকে মোৰ ধান দোৱা হৈ গ'ল আৰু কাঁচিখন এতিয়া বমাহঁতক দি আহোঁ আৰু ভাত খাইছিলোঁ যিহেতু তাত আৰু কাঁহী বাতিখিনি তাৰ পৰা লৈ আহোঁ আৰু এইফালে আমাৰ বুলবুলি ধান দাই আছে আৰু বুলবুলি জান নি বেলেগ আৰু চাই এফালে চাই দিয়া একদম ধান দত পাগৰি শ্ৰাম দুডাল তিনিডাল উঠি এফালে কুই দিয়া আ তাই এবার হেৰি মুঠিটো বান্ধাত লাগিছে দেই সব জানে মানে এফালে চাই দিয়া আ তাই এটা ডালে দে কেবাটা ডালে থাকে মই ইয়ালে আহিছো হে এফালে এগৰাকী দাই আছে একদম চা মানে ডাঙৰ মানুহ লিখাকে দাই আছে দেই এইটো মুঠি বুলবুলে দাইছে চাওক কিমান ডাঙৰ মুঠি তাই এগৰাকী দাই আছে এফালে আৰু এইটো ৰ'দত এনেকে থৈ দিছে পৰিলে শুকাবৰ কাৰণে ৰ'দত দিছে দাইছে ন জানা ন বুলবুলি মুঠি বান্ধি আছে বুলবুলি সৰুজনী ইমান কণী মোতকে বহুত সৰু তাই একদম ঘাচক ঘাচ যাব জানে অ যাব জানে একদম
ভাই আছে কেবাটো ডালে এতিয়া ধান কোনে দাইছো আজি মানজিয়ে কিমান বছৰ মই দাছি জানো মানে নাজানো দে মই হে মই মুঠি হবা কাছখান এনেকে থয় এই আছে আদাল বা দিদাল লয় ডাল বা হৈছে দেখো ন ইমান হৰু মুঠিটো তোমা আ মই নোৱাৰো বুলি বেছি জানো তাহলে আমাৰ বুলবুলে আৰু ধান চান দোৱা হৈ গ'ল আৰু এয়া বাচন বৰ্তনখিনি চবে খাই মেলি গ'লগৈ মই লাষ্টত থাকিলোঁ তো বাচন বৰ্তনখিনি লৈ আহিছোঁ এতিয়া বাচন বৰ্তনখিনি লৈ একদম ঘৰলৈ যাওঁ ঘৰলৈ বুলি একদম আহি আছোঁ আৰু তো আজি আপোনালোকে পথাৰৰ ব্লগটো কেনেকুৱা পালে ক'ব তো আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈ ভিডিঅ'টো ইমানখিনিয়ে আছিল তো আজিলৈ বাই বাই।